নমস্কাৰ বন্ধুসকল, আজি আমি ক্লাছ 8ৰ ইংলিছ সাবজেক্টৰ লেসন নং 2 মানে দ্বিতীয় অধ্যায় মাই নেটিভ ল্যান্ডৰ কোৱেশ্চন আনসাৰ্স আলোচনা কৰিম। যদি এই ভিডিওটো ভাল লাগে তেন্তে এটা লাইক কৰি দিবা আৰু চেনেলটোক সাবস্ক্ৰাইব কৰি দিবা। তেন্তে বলা ভিডিওটো আৰম্ভ কৰো। এক্টিভিটিজ 1 নম্বৰত দিছে ৰিড দ্য পোয়েম এণ্ড আনসাৰ দ্য ফলোইং কোৱেশ্চনস, মানে কবিতাটো পঢ়া আৰু তলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া। এই নম্বৰত দিছে হোৱাট ডাজ দ্য ওল্ড মেন আস্ক দ্য পয়েট, মানে বৃদ্ধ লোকগৰাকীয়ে কবিক কি সুধিছিল। এটাৰ আনসাৰ হ'ব দ্য ওল্ড মেন আস্ক দ্য পয়েট টু ডিছক্ৰাইব এবাউট দেয়াৰ নেটিভ লেণ্ড, মানে বৃদ্ধ লোকগৰাকীয়ে কবিক তেওঁলোকৰ জন্মভূমিৰ বিষয়ে বৰ্ণনা কৰিবলৈ কৈছিল। বি নম্বৰত আছে হোৱাই ডাজ দ্য ওল্ড মেন আস্ক দ্য কুৱেশ্যন টু দ্য পয়েট, মানে বৃদ্ধ লোকগৰাকীয়ে কবিক কিয় প্ৰশ্ন সুধিছে। এটাৰ আনসাৰ হ'ব দ্য ওল্ড মেন আৰ ব্লাইণ্ড এণ্ড লোনলি, হি কেন নট চি, চ' দ্য ওল্ড মেন আস্ক দ্য কুৱেশ্যন টু দ্য পয়েট, মানে বৃদ্ধ লোকগৰাকী কি হৈছে অন্ধ আৰু অকলশৰীয়া, তেওঁ চকুৰে নেদেখে, সেয়েহে বৃদ্ধ লোকগৰাকীয়ে কবিক প্ৰশ্ন সুধিছে। তাৰপিছত চি নম্বৰত আছে হাউ ডাজ দ্য পয়েট এড্ৰেছ দ্য ওল্ড মেন, মানে কবিয়ে বৃদ্ধ লোকগৰাকীক কিদৰে সম্বন্ধ কৰিছে। হোৱাট ডাজ দ্য ফৰ্ম অফ এড্ৰেছ মিন, মানে এনে সম্বন্ধৰ ৰূপে কি বুজায়। এটাৰ আনসাৰ হ'ব দ্য পয়েট এড্ৰেছেছ দ্য ওল্ড মেন এজ ককা, মানে কবিয়ে বৃদ্ধ লোকগৰাকীক ককা বুলি সম্বন্ধ কৰিছে। দিছ ফৰ্ম অফ এড্ৰেছ মিনছ টু ৰেছপেক্ট অল্ড পিপল, মানে এনেকুৱা সম্বন্ধে বৃদ্ধ মানুহক সন্মান প্ৰদৰ্শন কৰাটো বুজায়। তাৰপিছত ডি নম্বৰত আছে হোৱাই ডাজ দ্য পয়েট আস্ক দ্য ওল্ড মেন টু ব্ৰিথ ডিপ, মানে কবিয়ে বৃদ্ধ লোকগৰাকীক কিয় গভীৰভাৱে উশাহ ল'বলৈ কৈছে। এটাৰ আনসাৰ হ'ব দ্য পয়েট আস্ক দ্য ওল্ড মেন টু ব্ৰিথ ডিপ টু ৰিমাইণ্ড হিজ চাইল্ডহুড ফ্ৰেণ্ডছ এজ দ্য ওল্ড মেন আনএবল টু চি বাট কেন ফিল, মানে কবিয়ে বৃদ্ধ লোকগৰাকীক তেওঁলোকৰ ল'ৰালিকালৰ লগৰীয়াসকলৰ কথা মনত পেলাবলৈ গভীৰভাৱে উশাহ ল'বলৈ কৈছে, যিহেতু বৃদ্ধ লোকজনে চকুৰে নেদেখে কিন্তু অনুভৱ কৰিব পাৰে। তাৰপিছত ই নম্বৰত আছে উইথ হোৱাট ডাজ দ্য পয়েট কম্পেয়াৰ দ্য কুল ব্ৰিজ অন দ্য ওল্ড মেনছ ফেচ, মানে বৃদ্ধ লোকগৰাকীৰ মুখখনৰ শীতল বতাহৰ সৈতে কবিয়ে কি তুলনা কৰিছে। এইটোৰ আনসাৰ হ'ব দ্য পয়েট কম্পেয়াৰ্ছ দ্য কুল ব্ৰিজ অন দ্য ওল্ড মেনছ ফেচ উইথ দ্য লাষ্ট নাইটছ ইনলেছ থাণ্ডাৰ এণ্ড ৰেইন, মানে বৃদ্ধ লোকগৰাকীৰ মুখখনৰ শীতল বতাহৰ সৈতে কবিয়ে যোৱা নিশা পাৰ হৈ যোৱা অন্তহীন ধুমুহা আৰু বৰষুণক তুলনা কৰিছে। তাৰপিছত এফ নম্বৰত আছে উইথ হোৱাট ডাজ দ্য পয়েট কম্পেয়াৰ দ্য কণ্টেণ্টেড গাৰ্গলিং অফ দ্য লিটিল বেবী, মানে কণমানি শিশুটোৰ পৰিতৃপ্ত কলকলনিৰ সৈতে কবিয়ে কি তুলনা কৰিছে। এটাৰ আনসাৰ হ'ব দ্য পয়েট কম্পেয়াৰ দ্য কণ্টেণ্টেড গাৰ্গলিং অফ দ্য লিটিল বেবী উইথ দ্য ছইল অফ দ্য নেটিভ লেণ্ড হুইচ ইজ চাফ এণ্ড চিকিউৰ, মানে মাতৃভূমিৰ নিৰাপদ আৰু সুৰক্ষাৰ সৈতে কবিয়ে কণমানি কেঁচুৱাটোৰ পৰিতৃপ্ত কলকলনিক তুলনা কৰিছে। তাৰপিছত জি নম্বৰত আছে হোৱাট ডাজ দ্য কোৰাছ অফ দ্য কুকু এণ্ড দ্য স্পাৰছ ডু, মানে কুলি আৰু ঘনচিৰিকা চৰাইবোৰে সমহৰে গোৱা গীতে কি কৰে। এটাৰ আনসাৰ হ'ব দ্য কোৰাছ অফ দ্য কুকু এণ্ড দ্য স্পাৰছ শ্ব'জ ডেট আৱাৰ নেটিভ লেণ্ড ইজ ৰিচ ইন ইটছ গিফ্ট অফ নেচাৰ, মানে কুলি আৰু ঘনচিৰিকাই সমস্বৰে গোৱা গীত মাতে আমাৰ মাতৃভূমিৰ প্ৰকৃতিৰ উপহাৰত চহকীৰ কথাটো প্ৰদৰ্শন কৰে। তাৰপিছত 8 নম্বৰত আছে হোৱাট আৰ দ্য থিংছ ডেট ক্ৰিয়েট দ্য চ'ল অফ দ্য পয়েটছ বিলভড কাণ্ট্ৰি, মানে কবিৰ মৰমৰ দেশখনৰ আত্মা কি কি বস্তুৰে গঠিত হৈছে। এটাৰ আনসাৰ হ'ব দ্য চ'ল অফ দ্য পয়েটছ বিলভড কাণ্ট্ৰি মেড অফ গাৰ্গলিং অফ লিটিল বেবী, কোৰাছ অফ কুকু এণ্ড স্পাৰছ, সাউণ্ড অফ ঢোল পেপা এণ্ড গগনা, হেডি আৰোমা অফ পিঠা এণ্ড লাৰু এণ্ড চাণ্ড ইভিনিং প্ৰেয়াৰ ইন নামঘৰ মছজিদ এণ্ড চাৰ্চ, মানে কবিৰ মৰমৰ দেশখনৰ আত্মা কণমানি শিশুৰ কলকলনি, কুলি আৰু ঘনচিৰিকাৰ গীত মাত, ঢোল পেঁপা আৰু গগনাৰ শব্দ, লাৰু পিঠা সুস্বাদু আৰু আবেলি সময়ত নামঘৰ মছজিদ আৰু গীৰ্জাঘৰত কৰা প্ৰাৰ্থনাৰে গঠিত হৈছে। 2 নম্বৰত দিছে এ ব্ৰিফ সামাৰী অফ ইচ অফ দ্য ষ্ট্ৰেঞ্জেছ অফ দ্য পয়েমছ হেজ বিন গিভেন বিল', মানে কবিতাটোৰ প্ৰতিটো স্তৱকৰে এক চমু সাৰাংশ তলত দিয়া আছে, মানে
চমুকৈ লিখা আছে মানে এইটো দেখা তোমালোকে এইটো হল কবিতাৰ স্তৱক মানে এটা এটাকৈ পাৰ্ট আৰু এইটো পাৰ্টক একদম সৰুকৈ ইয়াত লিখা হৈছে আৰু এইটো ক'বলৈ কৈছে যে এইটো কোনটো স্তৱকৰ লগত মিলিব তাৰ পিছত match the stanzas with the given summaries মানে প্ৰদত্ত সাৰাংশৰ সৈতে স্তৱকবোৰ মিলোৱা সাৰাংশৰ সৈতে স্তৱকবোৰক মিলাবলৈ কৈছে আৰু mention the stanzas number alongside the correct summary মানে শুদ্ধ সাৰাংশৰ কাৰ্য স্তৱকৰ সংখ্যাটো উল্লেখ কৰা মানে কিমান নম্বৰত লিখা আছে স্তৱকটো হেতু ক'বলৈ কৈছে এতিয়া তোমালোকে বুজি পাবা যে ইয়াত কি কোৱা হৈছে এই নম্বৰত আছে my native land make me feel as safe and secure as a baby carried on a mother's back মানে মোৰ মাতৃভূমিয়ে মোক মাকৰ পিঠিত থকা কেঁচুৱাৰ দৰে নিৰাপদ আৰু সুৰক্ষিত অনুভৱ কৰায় এটো স্ট্ৰেঞ্জ নং 4ত আছে মানে স্তৱক 4 নম্বৰত এটো আছে তাৰ পিছত 2 নম্বৰত আছে the spirit of my native land can be understood in terms of its unity in diversity মানে অনৈক্যৰ মাজত ঐক্যৰ দ্বাৰা মোৰ মাতৃভূমিৰ জীৱনী শক্তি বুজিব পাৰি like different family members who have similarities and differences yet belong to the same family and have the same home in our native land our family members possess different regions and traditions মানে সদৃশ আৰু বৈসদৃশ থকা পৰিয়ালৰ ভিন্ন সদস্যৰ দৰে একিটা পৰিয়াল আৰু একেখন ঘৰতে থকা সত্ত্বেও আমাৰ মাতৃভূমিত আমাৰ পৰিয়ালৰ সদস্য সকলে ভিন্ন ধৰ্ম আৰু ৰীতি নীতি অনুশীলন কৰে এটো স্ট্ৰেঞ্জ 6 মানে স্তৱক 6 নম্বৰত আছে এটো তাৰ পিছত 3 নম্বৰত আছে the lonely blind old man in the street asked me to describe our native land মানে পথত থকা অকলশৰীয়া অন্ধবৃদ্ধ লোকজনে মোক আমাৰ মাতৃভূমিৰ বৰ্ণনা দিবলৈ কৈছিল এটো স্ট্ৰেঞ্জ 1 মানে প্ৰথমটো স্তৱকত আছে এটো তাৰ পিছত 2 নম্বৰত আছে our native land is rich in its gift of nature and is brought to life by the birds and animals that playfully roam its rich green forest মানে আমাৰ মাতৃভূমি প্ৰকৃতিৰ উপহাৰেৰে চহকী আৰু হেউজীয়া অৰণ্যত আনন্দ মানে ঘূৰি ফুৰা চৰাই চিৰিকটি আৰু জীৱ-জন্তুই ইয়াৰ প্ৰাণ দিছে এটো স্ট্ৰেঞ্জ 5ত আছে মানে স্তৱক 5ত আছে তাৰ পিছত ই নম্বৰত আছে the touch of our native land is as peaceful as the cool fresh breeze blowing after a night of thunder and rain মানে আমাৰ মাতৃভূমি বা জন্মভূমিও স্পৰ্শ ধুমুহা গৰ্জনীপূৰ্ণ বৰষুণৰ নিশাৰ পাছত প্ৰবাহিত হোৱা শীতল সতেজ বতাহৰ দৰে শান্তিপূৰ্ণ এইটো স্ট্ৰেঞ্জ 3 মানে স্তৱক 3ত আছে তাৰ পিছত 3ৰ 1 নম্বৰত আছে find out the examples that the poet used to make the old man feel what his land is like মানে মাতৃভূমিৰ স্বদেশ সম্পৰ্কে বৃদ্ধ লোকগৰাকীৰ অনুভৱ বুজাবলৈ কবিয়ে ব্যৱহাৰ কৰা উদাহৰণবোৰ বিচাৰি উলিয়াব here is an example the warm air মানে এটা উদাহৰণ হল উষ্ণ বায়ু এটো তোমালোকে এটাৰ এনসার দিবা যে তা কুল ব্রিজ মানে শীতল বতাহ তাৰ পিছত 2 নম্বৰত আছে find out the examples that the poet used to make the old man hear to sound to understand what his land is like মানে মাতৃভূমিৰ বিষয়ে বৃদ্ধ লোকগৰাকীৰ শব্দ শুনাটো বুজাবলৈ কবিয়ে ব্যৱহাৰ কৰা উদাহৰণবোৰ বিচাৰি উলিওৱা এটোৰ আনসাৰ হ'ব sound of the bihudol the pepper and gogona and the evening prayer মানে বিহুত বজোৱা ঢোল পেপা আৰু গগনাৰ শব্দ আবেলিৰ প্ৰাৰ্থনা তাৰ পিছত 3 নম্বৰত আছে find out the examples that the poet used to make the old man smell what his land is like মানে মাতৃভূমিৰ প্ৰকৃতিৰ গন্ধ বৃদ্ধ লোকগৰাকীক বুজাবলৈ কবিয়ে ব্যৱহাৰ কৰা উদাহৰণবোৰ বিচাৰি উলিওৱা এটোৰ আনসাৰ হ'ব the sweet smell of the pitha and laru মানে লাৰু আৰু পিঠাত থকা সুগন্ধি গন্ধ তাৰ পিছত 4 নম্বৰত আছে was the old man able to guess the season when the poet described what his land was like মানে মাতৃভূমি সম্পৰ্কে কবিয়ে দিয়া বৰ্ণনাৰ পৰা বৃদ্ধ লোকগৰাকীয়ে সেই সময় বা ঋতুটো অনুমান কৰিবলৈ সমৰ্থ হৈছিল নে এটোৰ আনসাৰ হ'ব
Yes, the old man was able to understand that it was spring. মানে হয় বৃদ্ধ লোকগৰাকী বুজিব পাইছিল যে ঋতুটো আছিল বসন্ত ঋতু। তাৰপিছত 4 নম্বৰত আছে here are some words from the poem, মানে কবিতাটোৰ পৰা ইয়াত কিছুমান শব্দ দিয়া হৈছে। match the words in column A with their meaning in column B, মানে column A ত সেইটো শব্দ লিখা আছে আৰু column B ত সেইটোৰ অৰ্থ লিখা আছে। এই দুটাক মিলাবলৈ গৈছে। এইটো ইম্পৰ্টেণ্ট হয়, এইটো পৰীক্ষাত 5 মাৰ্কছত আহে। এটাৰ এনচাৰ হ'ব thunder, the loud explosive sound that follows lightning in the clouds. B নম্বৰত আছে mourn, এইটো হ'ব morning. C নম্বৰত আছে contented, এইটো হ'ব satisfied. D নম্বৰত আছে gargling, এইটো হ'ব the happy sound made by babies. তাৰপিছত E নম্বৰত আছে chorus, এইটো হ'ব singing or speaking at the same time. F নম্বৰত আছে aroma, এইটো হ'ব strong pleasant smell. তাৰপিছত G নম্বৰত আছে sturdy, এইটো হ'ব strong and firm. তাৰপিছত আছে now make sentences of your own using words, মানে এতিয়া এই শব্দবোৰ ব্যৱহাৰ কৰি তুমি নিজাকৈ বাক্য সজা। মানে যিবিলাক বাক্য তোমালোকে এতিয়া মিলালা সেইটো তোমালোকক শব্দ বনাবলৈ কৈছে। এই নম্বৰত আছে thunder, মানে বজ্ৰপাত। এইটো তোমালোকে লিখিবা I am afraid of thunder, মানে বজ্ৰপাত লৈ মোৰ ভয় লাগে। বি নম্বৰত আছে morn, morn মানে ৰাতিপুৱা। এইটো তোমালোকে লিখিবা she came in the morn, মানে তাই ৰাতিপুৱা আহিছিল। চি নম্বৰত আছে contented, মানে সন্তুষ্ট। ইয়াত আছে he always remains contented, মানে তেওঁ সদায় সন্তুষ্ট হৈ থাকে। তাৰপিছত ডি নম্বৰত আছে gargling, ইয়াত তোমালোকে লিখিবা the gargling sound of the baby pleased us, মানে কেঁচুৱাৰ কলকলনি শব্দই আমাক সন্তুষ্ট কৰিলে। তাৰপিছত ই নম্বৰত আছে chorus, এইটো তোমালোকে লিখিবা the chorus sung by the group are very melodious, মানে দলটোৱে পৰিৱেশন কৰা সমবেত সংগীতটো বৰ সুশ্ৰাব্য। তাৰপিছত এফ নম্বৰত আছে aroma, এইটো তোমালোকে লিখিবা the pleasant aroma of the sweets are delicious, মানে মিঠাইবোৰৰ সুন্দৰ গন্ধ বৰ সোৱাদপূৰ্ণ। তাৰপিছত জি নম্বৰত আছে sturdy, এইটো তোমালোকে লিখিবা he has a sturdy body, মানে তেওঁৰ শৰীৰ মজবুত। sturdy মানে মজবুত। তাৰপিছত 6 নম্বৰত আছে in the poem you will find the poet referring to 3 musical instruments that are used in the hussuri program of bihu, মানে এই পাঠত তোমালোকে কবিয়ে কিছুমান বাদ্যযন্ত্ৰৰ বিষয়ে কৈছে, মানে যিটো তোমাৰ বিহু প্ৰগ্ৰামত ব্যৱহাৰ হয়, ফেষ্টিভেলত ব্যৱহাৰ হয়। এইটো তোমালোকৰ মানে ঢোল কাক বোলে, তাৰপিছত আছে ইয়াত তোমাৰ পেপা কাক বোলে, গগনা কাক বোলে, এইটো তোমালোকে মুখস্থ কৰি যাবা কাৰণ এইটো আহিব পাৰে। তাৰপিছত 7 নম্বৰটো নালাগে, তোমালোকে 8 নম্বৰটো দেখা। 8 নম্বৰত আছে your teacher will read aloud a pages about an American tourist, মানে এগৰাকী আমেৰিকাৰ পৰ্যটকৰ বিষয়ে তোমালোকৰ শিক্ষকে এটা পাঠ্যাংশ পঢ়িব। listen to it carefully, মানে এইটো ভালদৰে মনোযোগেৰে শুনা। as you listen fill in the gaps in the pages below, মানে তোমালোকে শুনাৰ পাছত তলৰ পাঠ্যাংশত থকা খালী ঠাইবোৰ পূৰণ কৰা। ইয়াত খালী ঠাই দিছে, পূৰণ কৰিবলৈ কৈছে খালী ঠাই। ইয়াত আছে the dash mela is a dash the community fair held by the dash community in dash at Jonville in Morigao district over the weekend of the dash bihu। তো মই ডাইৰেক্ট এনসাৰ লিখি দি আছো তোমালোকৰ বাবে। এইটোৰ এনসাৰ হ'ব the Jonville Mela is a 3-day community fair held by the Tiwa committee in Dayang Bilguri at Jonville in Morigao district over the weekend of the Mag Bihu, Mag hobo। তাৰপিছত it is a fair in Morigao, Assam organized by the Tiwa community. The American tourist Jean Gordon was delighted to know about Assam. He had heard of Kaziranga and the rhinos. He wanted to visit the river island Majuli. He was in time to celebrate Mag Bihu.
তাৰপিছত তলত আছে 2 নম্বৰত answer the questions below by recalling the information from the pages read out by your teacher মানে তোমালোকৰ শিক্ষকে পঢ়ি দিয়া পাঠাংশৰ তথ্যখিনি মনত পেলাই তলৰ প্ৰশ্নসমূহৰ উত্তৰ কৰা এই নম্বৰত আছে what was the name of the American tourist মানে আমেৰিকাৰ পৰ্যটক গৰাকীৰ নাম কি আছিল এটাৰ আনসাৰ হ'ব জিম গৰ্ডেন তাৰপিছত 2 নম্বৰত আছে where did the author meet him মানে লিখকে তেওঁ ক'ত লগ পাইছিল এটাৰ আনসাৰ হ'ব at the park hostel in কলকাতা মানে কলকাতাৰ পাৰ্ক হোষ্টেলত লগ পাইছিল তাৰপিছত 3 নম্বৰত আছে what was the name of the author's travel agency মানে লিখকৰ ট্ৰেভেল এজেন্সিটোৰ নাম কি আছিল এটাৰ আনসাৰ হ'ব গুৰুদা ট্ৰেভেলছ তাৰপিছত 2 নম্বৰত আছে which palace is Assam was the tourist keen to visit মানে অসমৰ কোনবিলাক ঠাই পৰ্যটক গৰাকীয়ে ভ্ৰমণ কৰিবলৈ আগ্ৰহী বা উৎসুক আছিল এটাৰ আনসাৰ হ'ব কাজিৰঙা এণ্ড মাজুলী মানে কাজিৰঙা আৰু মাজুলী তাৰপিছত ই নম্বৰত আছে in which month was the tourist in কলকাতা মানে কোন মাহত পৰ্যটক গৰাকী কলকাতাত আছিল এটাৰ আনসাৰ হ'ব জানুৱাৰী মানে জানুৱাৰী মাহত পৰ্যটক গৰাকী কলকাতাত আছিল তো বন্ধু বান্ধৱসকল আজিৰ কাৰণে এইখিনিয়ে অহা ভিডিঅ'টোত আমি লেসন নং 3 এক্সপ্লোৰ ইণ্ডিয়া কুইজ টাইমৰ কুৱেশ্যন আনসাৰ্ছ আলোচনা কৰিম তো আজিৰ কাৰণে এইখিনিয়ে ধন্যবাদ